নমস্কাৰ ফাইনেল ৰিপৰ্টলৈ স্বাগতম ষ্টুডিঅ'ত মই ভোবানী শৰ্মা সুনীল গগৈৰ পত্নীক পুনৰ সোধা পোছা কৰিছে আৰক্ষীয়ে ঢকুৱাখনৰ সুনীল গগৈৰ ঘৰত উপস্থিত হৈছে চি আই ডিৰ এটা দল শিহৰণকাৰী হত্যাকাণ্ডৰ তদন্ত অব্যাহত ৰাখিছে চি আই ডিয়ে ঘটনা সন্দৰ্ভত চেতিয়া গাঁৱৰ কেইবাজনো লোকক সোধা পোছা কৰিলে চি আই ডিৰ দলে ঘটনাৰ তদন্তত এতিয়াও অগ্ৰগতি লাভ কৰা নাই চি আই ডিয়ে যিহেতুকে সমগ্ৰ ঘটনাৰ তদন্ত ইতিমধ্যে চি আই ডিৰ হাতত অৰ্পণ কৰা হৈছে আৰু তাৰ পাছতেই চি আই ডিৰ দলকৈ উপস্থিত হৈছেগৈ সুনীল গগৈৰ বাসগৃহত আজি পুনৰ সুনীল গগৈ পত্নী পুষ্পা গকয় জেছে দলে যেহেতুকে এই মুহূর্তে সুনীল গকৈর সঠিক হত্যাকাণ্ড এই মুহূর্তে সম্পন্ন হোৱা নাই ক্লুলেছ হয়ে আছে লক্ষিমপুর আরক্ষী আর ইতিমধ্যে এই ঘটনার পাছতে লক্ষিমপুরের আরক্ষী অধীক্ষক অপর্ণা নটরজনক বদলি করা হয়েছে আর আজি সিআইডি আইডি কইস সুনীল জেরা বাসগৃহ জেলা করেছে পত্নীক গাঁওখার আন আন লোকৰ সহ কিছু কথা বতরা পতা বলে কৈছে গেছে সি আইডির দলটোৱে গোটেই ডিটেইলছটো প্ৰথম পৰা তেওঁলোকে লৈছে আমাৰ পৰা ত' আমি সেইখিনিকে জনাইছোঁ তেওঁলোকক সেইটোৱে কেনেকৈ কি হৈছিলে আমি কেতিয়া গম পাইছিলোঁ সেইখিনি গোটেইখিনি লৈছে আৰু সেইখিনিকে জনাইছে আৰু তেওঁলোকে আমাক আশ্বাস দিছে ময়ো সুধিছোঁ তেওঁলোকে কিমান দূৰ আমাক কি কৰিব পাৰে কৈছে আমি যিমান পাৰোঁ চেষ্টা কৰি আছোঁ আপোনালোকক ন্যায় দিবৰ কাৰণে সেইটো কাৰণে তেওঁলোকৰ ওপৰতে আশা কৰিছোঁ বিশ্বাস কৰিছোঁ আৰু তেওঁলোকে সেই বিশ্বাস আমাক দিবগৈ পাৰে নহয় সেইটো সময়ে ক'ব নাজানো কিন্তু আমাৰ বিশ্বাসটো তেওঁলোকৰ ওপৰতে এতিয়া তেওঁলোকৰ কথা বতৰাবিলাকত ভালেই পাইছোঁ বাৰু তেওঁলোকে কিবা এটা যে উলিয়াব পাৰিব বুলি আশা এটা কৰিছোঁ বিশ্বাস বিশ্বাসটো জন্মিছে বাৰু তেওঁলোকৰ কথাবিলাকত এতিয়া সেইমতে যদি থাকে তেতিয়া হয়তো আমি কিবা এটা ৰিজাল্ট পাম বুলি আশা কৰিব পাৰোঁ বিষয়ে একো গম পোৱা নাই কাৰণ কিয় আজিলৈকে আমাৰ ওচৰলৈ অহা নাছিলে আজি আহিছে আজিহে কথা পাতিছোঁ সেইটো কাৰণে তেওঁলোকে এতিয়া আমাক বৰ্তমান আশ্বাসটো দিছে আৰু পিছৰখিনি কেনেকৈ নিয়ে সেইটো সময়ত গম পোৱা যাব এতিয়া কাৰণ কিয় আৰক্ষীলৈ আমি চাই চাই এমাহ দিন গ'ল একোতো নাপালোঁ সেইটো কাৰণে এতিয়াও সময়ে ক'ব কিন্তু আশ্বাসটো দিওঁতে দিছে তেওঁলোকে পাঁচজন আছিলে নেকি মই ইমান নাচালোঁ পাঁচজন আছিলে বাৰু মৰিগাঁও চহৰৰ মাজমজিয়াত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত ক্ষতিগ্ৰস্ত হৈছে কেইবাটাও ভাড়াঘৰ মৰিগাঁও ডাকঘৰ আৰু সদৰ থানাৰ মাজত সংঘটিত হৈছে এই অগ্নিকাণ্ড অগ্নি নিৰ্বা নিৰ্বাপক বাহিনীয়ে সম্পূৰ্ণৰূপে নিৰ্বাপন কৰিছে জুই কেইবাটাও বাসগৃহ ক্ষতিগ্ৰস্ত হোৱা বুলি জানিব পৰা গৈছে আৰু কিহৰ বাবে এই জুইৰ সূত্ৰপাত হৈছে সেই সন্দৰ্ভত সবিশেষ তথ্য এই পৰ্যন্ত আহি পৰা নাই কিন্তু এক ভয়ংকৰ অগ্নিকাণ্ড বুলি ক'ব লাগিব নিমিষতে জুইৰ নেলিহান শিখাই সমগ্ৰ অঞ্চলটো চানি ধৰা পৰিলক্ষিত হৈছে বহুখিনি ক্ষয় ক্ষয় ক্ষ হৈছে কিয়নো মৰিগাঁও চহৰৰ মাজমজিয়াতে সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ড অগ্নি নিৰ্বাপক বাহিনীকৈ উপস্থিত হৈছিল ঘটনাস্থলীত আৰু তৎপৰতাৰে অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নুমাবলৈ সক্ষম হৈছে এটা বাসগৃহত আপোনালোকে দেখিবলৈ পাইছে এই জুইৰ সূত্ৰপাত হৈছিল আৰু তাৰ পাছতে কেইবাটাও বাসগৃহত ক্ষয় ক্ষতি হোৱা বুলি জানিব পৰা গৈছে কিহৰ বাবে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হ'ল সেই সন্দৰ্ভত বৰ্তমান পৰ্যন্ত কোনো ধৰণৰ সবিশেষ তথ্য আহি পোৱা নাই কিন্তু মৰিগাঁও চহৰৰ মাজমজিয়াতে সংঘটিত হোৱা এই অগ্নিকাণ্ডৰ পাছতেই শংকিত হৈ পৰিছে স্থানীয় লোক কিয়নো তেওঁলোক তেওঁলোক শংকিত হৈ পৰিছিল অধিক ভয়াবহ পরিস্থিতির সম্মুখীন হবেন আশঙ্কা প্রকাশ করেছিল কিন্তু সৌভাগ্যক্রমে রক্ষা পড়ছে কেবাটাও কাষরিয়া ঘর কেন তৎকালীনভাবে অগ্নি নির্বাপক বাহিনী এই জুই নুমাবলে সক্ষম হয়েছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত উদ্ধাৰ বানত মাতৃৰ পৰা বিচ্ছিন্ন হোৱা এটা গড় পোৱালি কাজিৰঙাৰ হালধিবাৰীত পাণবাৰী বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰই ট্ৰেংকুলাইজ কৰি উদ্ধাৰ কৰে ডেৰ বছৰীয়া গড়ৰ পোৱালিটো প্ৰায় তিনি ঘণ্টা প্ৰচেষ্টাৰ পাছত উদ্ধাৰ কৰা হয় গঁড়ৰ পোৱালিটো বানত সাঁতুৰি পাৰাপাৰ হোৱা গড় পোৱালিটোক প্ৰথম অৱস্থাত সাধাৰণভাৱে উদ্ধাৰ প্ৰচেষ্টা চলোৱা হৈছিল যদিও পোৱালিটোৱে উদ্ধাৰকাৰী দলক খেদা খেদি কৰাত পাছত ট্ৰেংকুলাইজ কৰি গড় পোৱালিটোক উদ্ধাৰ কৰা হয় বুলি জনায় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ডি এফ অ' অৰুণ বিগ্নেছে আৰু উদ্ধাৰ কৰা গড় পোৱালিটোক কাজিৰকাৰ পাণবাৰীস্থিত বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ পৰ্যবেক্ষণৰ বাবে ইতিমধ্যে প্ৰেৰণ কৰা হৈছে এটা গঁড় পোৱালি ৰাছি কৰা হৈছে বান বানপানীত এইটো ওলাই আহিছিল আৰু পানীৰ মাজত বহুত সময় থাকি আছিল আমি অবজাৰ্ভ কৰি আছিলোঁ যদি এইটো মাৰ ওচৰত আহিব বুলি এনেকৈ কনফাৰ্মেশ্যন পোৱা নাই মাৰ ওচৰত অহা নাই সেইকাৰণে এইটো ইমিডিয়েটলি ৰাছি কৰি হেবেলি টেচনৰ নেক্সট ষ্টেপ ল'বলৈ আমি ডিচিশ্যন লোৱা হৈছিল তাৰপিছত এইটো আমাৰ নেশ্যনেল হাইৱেত গুড়িমাই থান পাৰ কৰি অলপ দূৰতে এইটো ৰেচকিউ কৰা হৈছিল খেদা খেদি কৰি কৰিছিল সেইকাৰণে এইটো ৰেষ্ট হোৱালৈকে আমি ৱেইট কৰিবলগীয়া হৈছিল ত' ৰেষ্ট কৰাৰ পিছত আমি ইমিডিয়েটলি এইটো ট্ৰেংকুলাইজ কৰি ৰেচকিউ কৰা হৈছিল এইটো লাগিছে সেইটো মানে এইটো ঘৰ পোৱালিৰ এক্টিভিটি অলপ কাম হোৱাৰ পিছতে আমি এপ্ৰ'চ কৰিব পাৰোঁ সেইকাৰণে আমি ৱেইট কৰি আছিলোঁ তো ইফালে ৰাজ্যৰ বান পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে চৰকাৰ বান পৰিস্থিতিক লৈ কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কাইলৈৰ পৰা জিলাই জিৰাই বাঁহৰ পাতি বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিব মন্ত্ৰীসকলে তিনিদিনৰ বাবে সংশ্লিষ্ট জিলাসমূহত বাহৰ পাতিব একোজনকৈ মন্ত্ৰীয়ে ডিব্ৰুগড় তিনিচুকীয়ালৈ যাব মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস চৰাইদেউত বাহৰ পাতিব মন্ত্ৰী যোগেন মহনে শিৱসাগৰ যোৰহাটলৈ যাব মন্ত্ৰী বিমল বৰা ধেমাজি লখিমপুৰত বাঁহৰ পাতিব মন্ত্ৰী ডাঃ ৰণোজ গগুৱে শোণিতপুৰত বাহৰ পাতিব মন্ত্ৰী পীয়ুষ হাজৰিকাই মাজুলীৰ বান পৰিস্থিতি পৰিদৰ্শন কৰিব মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই ইফালে ওদালগুৰিত বাহৰ পাতিব মন্ত্ৰী নন্দিতা গাৰ্লোছাই অহা সপ্তাহত বৰাকলৈ যাব মন্ত্ৰীৰ এটা দল তিনিৰ পৰা চাৰিদিন বৰাকতেই বাহৰ পাতিব মুখ্যমন্ত্ৰীয়ে আৰু কাইলৈ মাজুলীৰ পৰিস্থিতি বুজ ল'ব মুখ্যমন্ত্ৰীয়ে পৰহিলৈ ডিব্ৰুগড়ত বান চাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অন্যান্য জিলাৰো বান পৰিস্থিতি পৰিদৰ্শন কৰিব মুখ্যমন্ত্ৰীয়ে ছেপ্টেম্বৰৰ ভিতৰত ক্ষতিগ্ৰস্ত স্থানসমূহ নিৰ্মাণ কৰিব চৰকাৰে বান সাহায্যৰ বাবে চৰকাৰে মুকলি কৰিছে ঊনৈছ হাজাৰ মেট্ৰিক টন চাউল জিলা আয়ুক্তসকলক ক্ষয় ক্ষতিৰ বুজ লৈ প্ৰতিবেদন প্ৰস্তুতৰ নিৰ্দেশ প্ৰদান কৰিছে চৰকাৰে অহা বৰ্ষৰ মাৰ্চৰ ভিতৰত চৰকাৰে মেৰামতি কৰিব ক্ষতিগ্ৰস্ত অনুষ্ঠান আৰু প্ৰতিষ্ঠানসমূহ ৰাজ্যত বানত এতিয়ালৈকে আঠত্ৰিছজন লোকৰ প্ৰাণহানি হৈছে বানত আক্ৰান্ত ৰাজ্যৰ বানত আক্ৰান্ত হৈছে ৰাজ্যৰ আঠাইছখন জিলাৰ দুহেজাৰ দুশ আঠখন গাঁও বানত আক্ৰান্ত এঘাৰ লক্ষাধিক লোক বানত ক্ষতিগ্ৰস্ত হৈছে চল্লিছটা মথাউৰি আৰু বাৱন্নখন দলং আনহাতে চৌৰাশীটা ৰাজচক্ৰ বানৰ কবলত পৰিছে বানত নশ বাইশটা পথ ক্ষতিগ্ৰস্ত হৈছে কেবিনেট বৈঠকৰ অন্তত বুধবাৰে এক সংবাদমেলযোগে এই তথ্য সদৰি কৰিছে মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতি সম্পৰ্কে বিতংভাৱে আলোচনা হয় আমাৰ ৰাজ্যখনৰ বিভিন্ন স্থানত বানপানীয়ে ৰাইজক যথেষ্ট ক্ষতিসাধন কৰিছে আৰু বৰ্তমানলৈকে আমাৰ আঠাইছখন জিলাত বানপানীয়ে আক্ৰান্ত কৰিছে আপোনালোক সকলোৱে জানে যে আমাৰ এইবাৰৰ বানপানীত প্ৰায় এইট্টি ফ'ৰ ৰেভিনিউ চাৰ্কেল এফেক্টেড হৈছে চৌৰাশীটা ৰাজচক্ৰ আৰু বৰ্তমানলৈকে আমাৰ হাতত পোৱা পৰিসংখ্যা অনুসৰি দুহেজাৰ দুশ আঠখন গাঁও আমাৰ বানপানীয়ে এফেক্ট কৰিছে যোৱা কালি নিশালৈকে যিটো বাতৰি আৰু এঘাৰ লাখ চৌত্ৰিছ হাজাৰ চাৰিশ ছিয়াল্লিছজন গৰাকী জনসংখ্যাক এই ফ্লাডে বা এই বানপানীয়ে চুই গৈছে যদি আমি ক্ষয় ক্ষতিৰ পৰিমাণলৈকে চাব যাওঁ তেতিয়াহ'লে ফাৰ্ষ্ট ৱেভ ছেকেণ্ড ৱেভ এই ধৰণে আমি ক্ষয় ক্ষতিৰ এটা বিশদ হিচাপ উলিয়াব লাগিব আৰু সেইবাবে আমি ইতিমধ্যে জিলা উপায়ুক্তসকলক বানপানীত ক্ষতিগ্ৰস্ত হোৱা লোকৰ ক্ষয় ক্ষতিৰ বিতং তথ্য সংগ্ৰহ কৰাৰ বাবে যুদ্ধকালীন গতিত সংগ্ৰহ কৰাৰ বাবে নিৰ্দেশ দিছোঁ আমাৰ ৰাজ্যত সাধাৰণতে ধাৰণা কৰা হয় যে জলসম্পদ বিভাগে মথাউৰি বনায় কিন্তু দৰাচলতে জলসম্পদ বিভাগৰ লগতে কৃষি বিভাগ পঞ্চায়ত আৰু ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট আন বিভিন্ন ডিপাৰ্টমেণ্টেও মথাউৰি বনায় ক্ষয় ক্ষতিৰ পৰা যদি চাব যাওঁ জলসম্পদ আৰু আন গোটেইকেইটা বিভাগৰ আমি যদি এটা কিউমিলিটিভ ডেটা চাওঁ তেতিয়াহ'লে এইবাৰ চল্লিছটা মথাউৰি এই ঘটনাত বা এই বানপানীৰ সময়ত ক্ষতিগ্ৰস্ত হৈছে ইয়াৰ ভিতৰত বঙাইগাঁও জিলাত দুটা কাছাৰ জিলাত তিনিটা দৰং জিলাত তিনিটা ডিব্ৰুগড়ত এটা গোৱালপাৰাত এটা গোলাঘাটত এটা হাইলাকান্দি তিনিটা কামৰূপত এটা কাৰ্বি আংলঙত দুটা কৰিমগঞ্জত ছয়টা লখিমপুৰত তিনিটা মাজুলীত এটা নগাঁৱত দুটা নলবাৰীত ছয়টা শোণিতপুৰত দুটা তামুলপুৰত এটা আৰু ওদালগুৰিত দুটা ইয়াৰ ভিতৰত ডিব্ৰুগড় গোলাঘাট আৰু মাজুলী নগাঁৱত ক্ষতিগ্ৰস্ত হোৱা চাৰিটা মথাউৰি জলসম্পদ বিভাগৰ আন দৰং জিলাতো এটা মাথাউৰি জলসম্পদ বিভাগৰ কিন্তু কম বেছি পৰিমাণে আন বিভাগেও নিৰ্মাণ কৰা মথাউৰিসমূহ এই ফ্লাডৰ সময়ত নাগালেণ্ডত কেমেৰাৰ সন্মুখতে পাঁচশ ফুট তলৰ খাৱৈত পৰিল এখন ট্ৰাক মৰিয়নিৰ পৰা খাদ্য সামগ্ৰী কঢ়িয়াই নাগালেণ্ডৰ টুৱেনচাং চহৰলৈ গৈ আছিল ট্ৰাকখন নাগালেণ্ডৰ টুৱেনচাং জিলাৰ ৱংথু বস্তিত মৰিয়নিৰ পৰা খাদ্য সামগ্ৰী কঢ়িওৱা ট্ৰাকখন বোল পথৰ পৰা পাঁচশ ফুট তললৈ পৰি যায় উল্লেখযোগ্য যে পাঁচদিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলত পথৰ কাষৰ মাটি কোমল হৈ খহি যোৱাৰ ফলত এই দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত সৌভাগ্য প্ৰৱেশে ৰক্ষা পৰিছে চালক আৰু হেণ্ডিমেনক এক ভয়ংকৰ দৃশ্য পাঁচশ ফুট তললৈ এখন ট্ৰাক বাগৰি পৰিছে এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ নাগালেণ্ডৰ বিগত কেইবাদিনো ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত এই মাটিসমূহ কোমল হৈ পৰিছে আৰু যাৰ ফলত এই ট্ৰাকখন এনেদৰেই খহি পৰিছে তললৈ মৰিয়নিৰ পৰা খাদ্য সামগ্ৰী কঢ়িয়াই দিছিল এই ট্ৰাকখনে নাগালেণ্ডৰ নাগালেণ্ডলৈকে আৰু তাৰ মাজতেই আগবাটতে এই অঘটন সংঘটিত হৈছে সৌভাগ্য প্ৰৱেশে ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনৰ প্ৰাণ ৰক্ষা পৰিছিল মৈৰাবাৰীৰ লালিৰ পাৰত পাঁচ বছৰীয়া শিশুৰ শলিল সমাধি লালিবিলত পৰি মৃত্যু হৈছে উবাইদুল্লাহ নামৰ কলমালিটোৰ পানীত উপঙি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহ মৃতদেহ উদ্ধাৰ কৰি প্ৰেৰণ কৰা হৈছে মৰণোত্তৰ পৰীক্ষাৰ বাবে ৰাজ্যত তেতিয়া বানে সংসাৰী ৰূপ ধাৰণ কৰিছে প্ৰান্তে প্ৰান্তে দেখিবলৈ পোৱা গৈছে বাঢ়নি পানী আৰু এনেদৰেই বিভিন্ন প্ৰান্তত বানৰ যি সংসাৰী ৰূপ সেই সংসাৰী ৰূপে বিপদ মাতিছে বহু লোকৰ জীৱনলৈ এনেদৰেই মৈৰাবাৰীত এটি শিশুৰ শলিল সমাধি ঘটিছে পাঁচ বছৰে এটা কণমানি পানীত পৰি মৃত্যু হৈছে ব্ৰহ্মপুত্ৰৰ বুকুত জন্ম পালে এটি কন্যা সন্তান নৌকা চিকিৎসা শিবিৰতে সন্তান জন্ম দিলে এগৰাকী মহিলাই মৰিগাঁৱৰ কেইবাটাও চৰত স্থাপন কৰা হৈছিল স্বাস্থ্য শিবিৰ সান্দহ খাইটি চৰৰ এগৰাকী গৰ্ভৱতী মহিলাক উদ্ধাৰ কৰি আনি থকা অৱস্থাতেই নাৱতেই জন্ম হয় কন্যা সন্তানটি পাছত ঝাৰগাঁও প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় প্ৰসূতিগৰাকীক মৰিগাঁও জিলাৰ প্ৰতিখন চিকিৎসালয়তে সষ্টম হৈ আছে চিকিৎসক আৰু স্বাস্থ্যকৰ্মী বানাক্ৰান্ত এলেকাসমূহত স্বাস্থ্য শিবিৰ স্থাপনৰ ক্ষেত্ৰতো যাৱতীয় ব্যৱস্থা সম্পন্ন কৰিছে স্বাস্থ্য বিভাগে কাকপথাৰ ডাঙৰী নৈত সন্ধানহীন হৈছে এজন লোক সন্ধানহীন লোকজন শংকৰ তাঁতী বুলি জানিব পৰা গৈছে কাকপথাৰৰ এক নম্বৰ তেজিগাঁৱৰ ডাঙৰী নদীত এই ঘটনা সংঘটিত হৈছে সন্ধানহীন লোকজনৰ ঘৰ নাম ওবন গাঁৱত বুলি জানিব পৰা গৈছে আৰু লোকজনৰ সন্ধানত ইতিমধ্যে অভিযান আৰম্ভ কৰিছে এছ ডি আৰ এফে বিভিন্ন প্ৰান্তত পানী বাঢ়িছে ডাঙৰী নৈতো পানী বাঢ়িছে আৰু এজন লোক ইতিমধ্যে ডাঙৰী নৈত পৰি সন্ধানহীন হোৱাৰ খবৰ আহি পৰিছে কাষপথাৰ সংঘটিত হৈছে এই ঘটনা শংকৰ তাঁতি নামৰ এজন লোক সন্ধানহীন হৈ আছে আৰু সন্ধানহীন লোকজনৰ বিচাৰি এছ ডি আৰ এফে ইতিমধ্যে আৰম্ভ কৰিছে উদ্ধাৰ অভিযান তাত অকণমান দেৰি বহিলোঁ আৰু আমি তিনিটা আছিলোঁ খাই বৈ গা ধুবলৈ গ'লোঁ তাৰপিছত মই যিফালে পাৰ হৈ গ'লোঁ সিহঁতি ভতিজা যাদাই পোৱাকৈ হ'ল ময়ো সাঁতুৰিব জানো বুলি মানে এনেই বাজি লগালি তেনেকুৱা সাঁতুৰি কিনে পাৰ হ'বলৈ লৈছিলে পাৰ হ'ব নোৱাৰিলে আৰু অকণ ঘটনাটো এনেকুৱা হৈ গ'ল শংকৰ হেৰি তাঁতি এই গা ধুবলৈ আহিছিলে তিনিটা আহিছিলে তিনিটাৰ ভিতৰত দুটা উঠিলে বামত এটা পৰি গ'ল তাৰমানে বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী গোৱালপাৰাৰ কলিতাপাৰাত ব্ৰহ্মপুত্ৰৰ বানে লৈছে সংসাৰী ৰূপ ঘৰে ঘৰে সোমাইছে পানী হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰাইজৰ মাজত ব্ৰহ্মপুত্ৰৰ বাৰ্ষি পানীয়ে বুঢ়াই পেলাইছে চহৰখনৰ কেইবাটাও অঞ্চল ব্ৰহ্মপুত্ৰৰ পানী বাঢ়ি প্লাৱিত হৈছে গোৱালপাৰাৰ বড়ো বাজাৰ কলিতাপাৰা ভাটিপাৰা বানিয়াপাৰাকে ধৰি কেইবাটাও অঞ্চল ৰাইজৰ ঘৰে ঘৰে পানী সোমোৱাত নষ্ট হৈছে অত্যাৱশ্যকীয় সামগ্ৰী দেখা দিছে বিশুদ্ধ খোৱা পানীৰ অভাৱেও আৰু এনেদৰে এতিয়া গোৱালপাৰা চহৰত বানৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে গোৱালপাৰাৰ সামগ্ৰিক বান পৰিস্থিতি সন্দৰ্ভত এক প্ৰতিবেদন যুগুতাইছে আমাৰ সাংবাদিক ৰিংকু দাসে আগবঢ়াইছোঁ বানপানীয়ে ভয়ানক ৰূপ ধাৰণ কৰিছে গোৱালপাৰা চহৰত আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰত যি কলিতাপাৰাত আৰু কলিতাপাৰাত দেখা গৈছে এনেধৰণৰ যি ৰাজপথ ৰাজপথত ইতিমধ্যে পানীৰ তলত বুৰ যোৱা পৰিলক্ষ পৰিলক্ষিত হৈছে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ দৃশ্য আমি দেখুৱাম এনেধৰণৰ যি বাসগৃহসমূহ ইতিমধ্যে যি পানীৰ তলত বুৰ গৈছে কিছু স্থানীয় লোক আছে পুনৰ মানে কথা পাতিব বিচাৰিম বাইদেউ কেনেকুৱা পানী কেনেকুৱা হৈছে আপোনালোকৰ তাত বহুত পানী হৈছে আমিতো ঘৰত থাকিব নোৱাৰা হৈছে ঘৰবিলাকত পানী উঠিছে ৰন্ধা বঢ়া কৰি খাব পৰা নাই ৰেটো মই যোৱা অসুবিধা হৈছে আমাৰ খাবয়ে উপায় নোহোৱা হৈছে পানীৰ অভাৱ হৈছে খোৱা পানী নাই কলবিলাক কি হৈ গৈছে পানী উঠিছে কোনো অহা নাই কোনো অহা নাই অঁ ঘৰতে আছোঁ এতিয়া পানীত ভৰি এনে দি এনে বিচনতে বহি আছোঁ কি কৰিম আৰু উপায় নাই এতিয়া বাহিৰত অলপ ওলাই ওলাই আহিছোঁ দোকানত কিবা বস্তু নিব খাবৰ কাৰণে পানী উঠিছে উঠিছে পানী উঠিছে আমাৰ বহুত পানী উঠিছে এই আবেলি সময়লৈকে পানী উঠিছে ঘৰত যিমানটো দেখিছো মানে তাতে মানে নাছিলে এইবিলাক আৰু বেছিকে হৈ গল এতিয়ালৈ কোনো অহাই নাই এতিয়ালৈ মানে খবৰ লগালৈ তে আৰু ইফালে হৈছে আমাৰ ঘৰৰ ভিতৰতো পানী সোমাইছে ইফালে আৰু যে মানে

আমাৰ সেই ঘৰত মটৰ চটৰবিলাক খুলি থ'লোঁ দমকলটো খুলি মানে পানী উঠিছে লেট্ৰিন বাথৰুমত যোৱা অসুবিধা হৈছে মানে দিনটো এনেকৈয়ে পানী উঠি আছে একেই পাৰি বাঢ়ি আছে অঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ গোৱালপাৰা চহৰৰ মাজমজিয়া যি কলিতাপাৰা দৃশ্য দেখুৱাই আছোঁ কিয়নো ব্ৰহ্মপুত্ৰ নদী পানী যি ইতিমধ্যে যি বৃদ্ধি পোৱাৰ ফলত দেখা গৈছে গলপাৰ চহৰৰ বিভিন্ন অঞ্চলত দেখিবলৈ পোৱা গৈছে যি বান্ধৰ যি সংসাহি ৰুমচ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ যি ৰাজপথ ৰাজপথত যিমধ্য সম্পূৰ্ণৰূপে পানীৰ তলত বুৰ গৈছে আৰু বাসগৃহৰ দৃশ্য আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখোঁ এই বাসগৃহসমূহ ইতিমধ্যে সম্পূৰ্ণ পানীৰ তলত বুৰ যোৱা পৰিলক্ষিত কিন্তু জিলা প্ৰশাসনৰ ফালৰ পৰা এতিয়ালৈকে কিন্তু কোনো এজন যি বিষয়া যিম খবৰ ল'বলৈ কিন্তু আহৰি পোৱা নাই ইতিমধ্যে বাসগৃহ দৃশ্য দেখুৱাইছোঁ বাসগৃহ কিন্তু সম্পূৰ্ণ পানীৰ বুৰ যোৱাৰ লগত যি ৰাজপথ এই ৰাজপথৰ দৃশ্য আমি দেখুৱাই আছো ইতিমধ্যে ৰাজপথত ইতিমধ্যে যি পানী ব্ৰহ্মপুত্ৰৰ যি বাৰণী পানী ইতিমধ্যে বাৰণী পানী সোমাই পেলাই হুৰে সুৰে ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বাৰণী পানী বৰাৰ ফলত দেখা গৈছে গোৱালপাৰা চহৰৰ বিভিন্ন অঞ্চলত ইতিমধ্যে বুঢ়াই পেলাইছে সাতদিনে কৃত্ৰিম বানত বুৰ গৈ আছে ডিব্ৰুগড় চহৰ ডিব্ৰুগড়ত উপস্থিত হৈ হৈছে সমষ্টিটোৰ সাংসদ সৰ্বানন্দ সোণোৱাল প্ৰথমে মাইজানৰ পৰিস্থিতি পৰিদৰ্শন কৰে সাংসদগৰাকীয়ে মহানগৰীখনৰ বিভিন্ন প্ৰান্তৰ বান পৰিস্থিতিও পৰিদৰ্শন কৰে সৰ্বানন্দ সোণোৱালে কৃত্ৰিম বান সমস্যাৰ সমাধানৰ পৰিকল্পনাৰ বিষয়েও বিষয়ে উল্লেখ কৰিছে সৰ্বানন্দ সোণোৱালে এই সন্দৰ্ভত আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক জেছিম আহমেদৰ এক প্ৰতিবেদন আছে আগবঢ়াইছোঁ উপস্থিত হৈছে ডিব্ৰুগড়ৰ সাংসদ আহ সৰ্বানন্দ সোণোৱাল আৰু সৰ্বানন্দ সোণোৱাল বৰ্তমান ডিব্ৰুগড় থানা চাৰিআলিত উপস্থিত হৈছে সাত দিনৰ ব্যাপক হাৰত ডিব্ৰুগড়ৰ আৱদ্ধ হৈ থকা লোক সকলৰ মাজত আৱদ্ধ হৈ থকাৰ মাজত ডিব্ৰুগড়ৰ লোকসকল সাহাকাৰ কৰি থকাৰ পাছত আজি আহি উপস্থিত হৈছে আজি সপ্তমটো দিনত আৰু আজি ৰোদ দিছিলে ৰ'দ খাই বতৰটো প্ৰতিক্ৰিয়া কেইদিনমানৰ ওপৰত ডিব্ৰুগড় এইটো এটা বহুত বহুত ডাঙৰ এটা সমস্যা হিচাপে দেখা দিছে গতিকে ভৱিষ্যতৰ দিনত এইখন চহৰৰ বাসিন্দাক সকাহ দিবৰ বাবে নিশ্চিতভাৱে বিজ্ঞানসন্মতভাৱে ইয়াৰ ড্ৰেইনেজ ব্যৱস্থাটো ঠিক কৰিব লাগিব এতিয়া বৰ্তমান যিটো ড্ৰেইনেজ ব্যৱস্থা আছে এই ড্ৰেইনেজ ব্যৱস্থাটোৱে সময়মতে ডিব্ৰুগড়ত জমা হোৱা পানী ই ব্ৰহ্মপুত্ৰত পেলাব পৰা নাই চেঁচা নদীতো পেলাব পৰা নাই ইয়াত নিশ্চিতভাৱে বহু ত্ৰুটি বিচ্ৰুতি আছে অৰিজিনেলি ড্ৰেইনটো বহলে আৰু যিমান ব সেই আকাৰটো বিভিন্ন ঠাইত বাধাগ্ৰস্ত হৈছে আৰু ইয়াৰ স্থানীয় বিধায়ক প্ৰশান্ত ফৱন ডাঙৰীয়াও কৈছে আমাৰ উপায়ুক্ত কৌৰি ডাঙৰীয়াও কৈছে আৰু আমাৰ মেয়ৰ চোকত পাত্ৰ ডাঙৰীয়া মোক জনাইছে যে ডিব্ৰুগড় চহৰত এই কথাবিলাক তেখেতসকলে যেতিয়া বিভিন্ন ঠাইলৈ গৈছে এই সমস্যাটো তেখেতসকলে প্ৰত্যক্ষ কৰিছে আৰু এনেধৰণে ডিব্ৰুগড় চহৰখনক কৃত্ৰিম বানৰ পৰা ৰক্ষা কৰিব নোৱাৰি গতিকে ভৱিষ্যতৰ দিনত কম্পিটেণ্ট ইনষ্টিটিউচনৰ যোগেদি এই গোটেই লেণ্ডস্কেপটো অধ্যয়ন কৰি পেলাই লেণ্ডস্কেপ যিটো এই লেণ্ডস্কেপটো ডিব্ৰুগড় চহৰ অধ্যয়ন কৰি বিজ্ঞান সন্দৰ্ভাৱে তেখেতসকলক পৰামৰ্শ লৈ ভৱিষ্যতৰ দিনত ড্ৰেইনেজ ব্যৱস্থাটো ঠিক কৰিব লাগে আৰু যাতে চহৰখনে কৃত্ৰিম বানৰ পৰা পৰিত্ৰাণ পায় ইয়াৰ ব্যৱস্থা কৰিব লাগিব ৰাজ্য চৰকাৰৰ সৈতে ইতিমধ্যেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী আৰু মুখ্য সচিব ৰবি কোটাৰ সৈতেও মই যোৱা তিনিদিন ধৰি আলাপ আলোচনাত মিলিত হৈছোঁ টেলিফোন যোগে পাৰ্লিয়ামেণ্ট চলি থকাৰ কাৰণে আজি পাৰ্লিয়ামেণ্ট শেষ হোৱা নাই আজি অন্ত পৰিব গতিকে তথাপিও ৰাইজৰ অৱস্থাটো মই যেতিয়া তেখেতসকলৰ মুখে গম পালোঁ উপায়ুক্ত দুগৰাকী মোৰ তিনিচুকীয়াৰ ডিব্ৰুগড় তেখেতসকলে জনাই আছে আৰু সঘনাই বিধায়কসকলৰ লগতো কথা বতৰা চলি আছে ডিব্ৰুগড় চহৰৰ লগতে গোটেই ডিব্ৰুগড় লোকসভা সমষ্টি একেবাৰে মাৰ্ঘেৰিটা আপোনাৰ মাকুম তিনিচুকীয়া চাবুৱা লাহোৱাল দুলিয়াজান নাহৰকটীয়া টিংখাং খোৱাং ডিব্ৰুগড় এই সকলোবিলাক ঠাইত ডিগবৈ একো একোটা অঞ্চলত এনেধৰণে মানে বানপানীৰ ফলত বহু লোক ক্ষতিগ্ৰস্ত হৈছে সামগ্ৰিকভাৱে সমগ্ৰ অসমতে আজি কেইবাখন জিলাও এই ক্ষেত্ৰত ক্ষতিগ্ৰস্ত হৈছে লক্ষ লক্ষ লোকে আজি এই বানপানীৰ সময়ত বিভিন্ন আশ্ৰয় শিব থাকিব লগা হৈছে গতিকে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা যৎপুৰণাস্তি তেখেতসকলক সাহাৰ্য ব্যৱস্থা তেখেতসকলৰ বাবে ইতিমধ্যে গ্ৰহণ কৰিছে গতিকে মই ভাবোঁ যে এই সমস্যাটোৰ ক্ষেত্ৰত নিশ্চিতভাৱে আগন্তুক দিনত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ যৌথভাৱে মিলি বিভিন্ন ঠাইত এনেধৰণে অধ্যয়ন কৰি পেলাই এই সমস্যাৰ স্থায়ী সমাধানৰ বাবে আমি পদক্ষেপ ল'ব লাগিব আৰু গতিকে আপোনালোকে যিহেতুকে যোৱা কেইবাটাও দিন ইয়াৰ স্থানীয় সাংবাদিক হিচাপে আপোনালোকে যিখিনি ৰাইজৰ হৈ কাম কৰিছে তাৰ বাবে মই ধন্যবাদ দিছোঁ আৰু এটা কথা ঠিক মই আমাৰ পৌৰ নিগমৰ মেয়ৰ আৰু লগতে বিধায়কগৰাকীক মই অনুৰোধ জনাইছোঁ এই বানপানী কৃত্ৰিম বানৰ পৰা পৰিত্ৰাণ পোৱাৰ লগে লগে এখন নাগৰিক সভা কৰিব লাগে ডিব্ৰুগড় চহৰৰ সকলো জ্যেষ্ঠ নাগৰিকক সকলো সম্প্ৰদায় আৰু সকলো দলৰ সংগঠনৰ লোকক আমি আমন্ত্ৰণ জনাব লাগে আৰু সকলোৰে মাজত বৰ্তমান এই পৰিস্থিতিৰ বাবে তেখেতসকলৰ সন্মুখত গোটেই প্ৰতিবেদনখন দাঙি ধৰিব লাগে কি কি সমস্যা আমি দেখিলোঁ ক'ত ক'ত পানী যাওঁতে বাধা হৈছে ট্ৰেইনটোৰ অৱস্থা কি প্ৰকৃতাৰ্থত যিটো পৰিকল্পনা লৈ পেলাই ড্ৰেইনটো নিৰ্মাণ প্ৰক্ৰিয়া আৰম্ভ হৈছিল তাত কেনেধৰণে ক'ত ক'ত বাধা হ'ল আৰু এই ক্ষেত্ৰত নিশ্চিতভাৱে ৰাইজে কিন্তু সহায় কৰিব লাগিব ডিব্ৰুগড়ৰ ৰাইজে এটা শক্তিশালী মতামত দিব লাগিব আৰু তেতিয়াহ'লে ভৱিষ্যতৰ দিনত ইয়াৰ জনপ্ৰতিনিধিয়ে কাম কৰিব পাৰিব গতিকে সেইকাৰণে মই ভাবোঁ যে আগন্তুক দিনত এইখন ঐতিহ্যবদ্ধ চহৰত এই চহৰৰ বাসিন্দাসকলক এই কৃত্ৰিম বানৰ পৰা ৰক্ষা কৰিব লগা হ'লে তেনেধৰণৰ আমি এটা ব্যৱস্থাৰ মাজে আগবাঢ়িব লাগিব আৰু মই আপোনালোকৰো সহযোগিতা বিচাৰিছো টেঙা খাটতো আপুনি হাতী বন্ধাত যেনেধৰণে মথাউৰি ভাঙি চায় তাৰ ফলত মোক বিধায়ক তেৰছ গোৱালা ডাঙৰীয়াও জনাইছে বহুকেইখন গাঁও পঁচিছখনতকৈ অধিক গাঁও ক্ষতিগ্ৰস্ত হৈছে গতিকে ঠিক তেনেধৰণে কুৱাঙতো আজি ভাবিব নোৱাৰাকৈ পোনপ্ৰথমবাৰৰ বাবে সৰ্বকালৰ বুলি আটাইতকৈ বেছি ভয়ংকৰ এইটো বানপানী হৈছে কোৱাঙত বিগত দুদিনে নেৰানেপেৰা বৰষুণৰ ফলত মণিপুৰত সৃষ্টি হৈছে বান পৰিস্থিতি বৰষুণৰ বাবে ঠায়ে ঠায়ে হোৱা ভূমিস্খলনেও শংকিত কৰিছে ৰাজ্যখনৰ বাসিন্দা ধাৰাবাহিক বৰষুণৰ ফলত উফন্দি উঠিছে ইম্ফল নদী নামবুল নদী ইৰিল নদীৰ জলপৃষ্ঠ ইম্ফল উপত্যকাৰ কেইবাটাও অঞ্চল প্লাৱিত কৰিছে সংহাৰী বানে উপত্যকাটোৰ কেইবাটাও মূল স্থানবোৰ কৈছে বানত যাৰ ফলত গুৰুতৰ প্ৰভাৱ পৰিছে বাসিন্দাসকলৰ দৈনন্দিন জীৱনত ৰাজ্য চৰকাৰে সতৰ্কতা জাৰি কৰি সাধাৰণ ৰাইজক সজাগ হৈ থকাৰ আহান জনাইছে প্ৰয়োজনীয়তা প্ৰয়োজনীয় সাৱধানতা অৱলম্বনৰো আহান জনাইছে ৰাজ্যখনৰ চৰকাৰে বান পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দুদিনৰ বাবে বন্ধ ঘোষণা কৰা হৈছে প্ৰতিখন চৰকাৰী বেচৰকাৰী বিদ্যালয় ক্ষতিগ্ৰস্তসকলক সহায়ৰ বাবে অক্লান্তভাৱে কাম কৰি আছে আৰক্ষী আৰু প্ৰশাসনে বিভিন্ন প্ৰান্তত প্ৰশাসনে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান আৰু আছে বাতৰি কিন্তু তাৰ পূৰ্বে চাওঁ আহক নিউজ হেডলাইনছ